মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ পাঁচ সাগৰ মহাসাগৰ এই পাঠটিত সাগৰ আৰু মহাসাগৰৰ বিষয়ে কিছু কথা জানিম এই ভিডিঅ'টিত আমি মূল কথাখিনিহে আলোচনা কৰিম দেই আহাচোন চাওঁ কি আছে ভূপৃষ্ঠৰ প্ৰায় এসত্তৰ শতাংশ জলভাগে আগুৰি আছে বেছি অংশ পানীয়ে আগুৰি আছে বাবেই আমাৰ পৃথিৱীখনক নীলাগ্ৰহ ব্লু প্লেনেট বুলিও কোৱা হয় সাগৰ মহাসাগৰ নদী হ্ৰদ শীম্বাহ ভূগৰ্ভ বায়ুমণ্ডল আদিত বিভিন্ন অৱস্থাত থকা পানীভাগেৰে জলমণ্ডল গঠিত কিন্তু জলমণ্ডলৰ প্ৰায় সাতান্নব্বৈ শতাংশ পানী সাগৰ মহাসাগৰৰে পোৱা যায় বাবে বায়ুমণ্ডল বুলিলে প্ৰধানকৈ সাগৰ মহাসাগৰকে বুজায় সাগৰ মহাসাগৰৰ পানী লুনিয়া হোৱা হেতুকে পানীৰে ভৰা গ্ৰহৰ বাসিন্দা হৈও আমি সততে নিৰ্মল পানী ফ্ৰেছ ৱাটাৰ অভাৱ অনুভৱ কৰোঁ পৃথিৱীৰ উপৰিভাগৰ বিস্তীৰ্ণ জলভাগক পাঁচটা ভাগত ভাগ কৰা হৈছে ইয়াৰে একোটা ভাগেই একোখন মহাসাগৰ মহাসাগৰ পাঁচখন হ'ল প্ৰশান্ত মহাসাগৰ আটলান্তিক মহাসাগৰ ভাৰত মহাসাগৰ উত্তৰ মহাসাগৰ আৰু দক্ষিণ মহাসাগৰ পৃথিৱীৰ মানচিত্ৰখনলৈ চালে মহাদেশক এই পাঁচখন মহাসাগৰে আগুৰি থকা একোটা দ্বীপ যেন লাগে সাগৰবোৰ এই মহাসাগৰবোৰৰ একো একোটা অংশ সাধাৰণতে কি জনা দেশ বা মহাদেশৰ ওচৰৰ মহাসাগৰৰ একোটা অংশকে সাগৰ বুলি কোৱা হয় আনহাতে তিনিওফালে স্থলভাগে আগুৰি থকা সাগৰ মহাসাগৰৰ একোটা অংশ উপসাগৰ বুলিও কোৱা হয় আমাৰ দেশ ভাৰতবৰ্ষৰ সীমা চুই থকা বংগোপসাগৰ তেনে এখন উপসাগৰ গতিকে দেখা যায় যে পৃথিৱীৰ সকলোবোৰ সাগৰ আৰু উপসাগৰেই বিশাল মহাসাগৰৰ একো একোটা অংশ প্ৰকৃততে সাগৰ উপসাগৰ বা মহাসাগৰৰ মাজত তেনে কোনো দৃশ্যমান প্ৰাকৃতিক সীমা নাই জানি থওঁ আহা সাগৰৰ পানী লুনীয়া কাৰণ তাত কেইবাবিধ খনিজ দ্ৰব্য মিহলি হৈ থাকে গড় হিচাপে সাগৰৰ পানীৰ প্ৰতি এক হাজাৰ ভাগ পঁয়ত্ৰিছ ভাগেই খনিজ ল'ব ক্ৰান্তীয় অঞ্চলৰ সাগৰৰ পানী বেছি লুনীয়া আনহাতে নিৰীক্ষীয় আৰু দুই মেৰু অঞ্চলৰ সাগৰৰ পানী কিছু কম লুনীয়া পৃথিৱীৰ মহাদেশ আৰু মহাসাগৰবোৰত ইয়াতে মানচিত্ৰ এখন দিয়া আছে তোমালোকে ভালদৰে চাই ল'বা উৎপত্তিৰে পৰা এতিয়ালৈকে পৃথিৱীয়ে প্ৰায় চাৰি হাজাৰ পাঁচশ নিযুত বছৰ অতিক্ৰম কৰিছে এই দীঘলীয়া কালচোৱাত ই নানা ধৰণৰ পৰিৱৰ্তনৰ সন্মুখীন হৈছে উৎপত্তিৰ সময়ত আৰু তাৰ বহুকাল পিছলৈকে পৃথিৱীখন এটি উত্তপ্ত গেছীয় পিণ্ড হিচাপে আছিল আৱৰ্তনৰ যোগেদি তাপ বিকিৰণ কৰি পৃথিৱীখন ক্ৰমাৎ শীতল আৰু সংকুচিত হ'বলৈ ধৰে পৃথিৱীৰ উপৰিভাগৰ কঠিন আৱৰণটোৰ ওখ অংশবোৰে স্থলমণ্ডলৰ ৰূপ লয় আৰু নিম্ন অংশবোৰে কালক্ৰমত পানী জমা হৈ মহাসাগৰত সৃষ্টি হয় সেয়েহে মহাসাগৰবোৰৰ প্ৰাকৃতিক ধৰ্ম জলভাগৰ গুণাগুণ সম্বন্ধে সকলোৰে সাম সাম্য জ্ঞান থকাটো দৰকাৰ সাগৰীয় সদ মহাসাগৰবোৰ অতি বিশাল আৰু গভীৰ যদিও ইয়াৰ পানীভাগ স্থিৰ নহয় স্বাভাৱিক ঢৌৰ উপৰি বিভিন্ন কাৰণত ইয়াৰ পানীভাগে কিছুমান নিৰ্দিষ্ট দিশৰ এফালৰ পৰা আনফাললৈ গতি কৰে মহাসাগৰৰ পানীভাগ এইদৰে প্ৰবাহিত হোৱাকে মহাসাগৰীয় সোঁত বুলি কোৱা হয় নদীৰ দৰে ঠিক গতিপথ নাথাকিলেও মহাসাগৰীয় সোঁতৰো বিস্তৃতি গতিবিশ আৰু বেগ আছে পৃথিৱীৰ আৱৰ্তন গতি নিয়ত বতাহ পানীৰ উষ্ণতা লৱণতা আৰু চাপৰ তাৰতম্য আদিয়ে সাগৰ মহাসাগৰৰ পানীত সোতৰ সৃষ্টি কৰে কুমেৰুৰ পৰা কুমেৰীলৈ পৃথিৱীৰ উপৰি ভাগত বায়ুমণ্ডলৰ চাপৰ ভিত্তিত কিছুমান উচ্চ চাপ আৰু নিম্নচাপ বল আছে চাপৰ এনে পাৰ্থক্যৰ ফলতেই ভূপৃষ্ঠৰ বিভিন্ন অংশৰ ওপৰেদি কিছুমান নিৰ্দিষ্ট বতাহ প্ৰবাহিত হয় এনে বতাহে সাগৰৰ পানীত সোতত সৃষ্টি হোৱাত সহায় কৰে আনহাতে নিৰীক্ষিত অঞ্চলৰ সূৰ্যৰ তাপ পোনে পোনে পৰাৰ বাবে এই অংশত মহাসাগৰৰ পানীৰ উত্তাপ তুলনামূলকভাৱে বেছি হয় সেইবাবে ইয়াত বাষ্পী ভৱনো বেছি আৰু পানীৰ ঘনত্ব কম আনহাতে নাতিশীতোষ্ণ আৰু মেৰু অঞ্চলৰ পানীভাগ শীতল আৰু বাষ্পীভৱনো কমকৈ হয় ইয়াত পানীৰ ঘনত্ব আৰু বায়ুমণ্ডলৰ চাপো বেছি নিৰীক্ষীয় অঞ্চলৰ পানী সহজতে গৰম হৈ প্ৰসাৰিত হয় আনহাতে শীত প্ৰধান অঞ্চলৰ পানী চেঁচাকৈ সংকুচিত আৰু গধুৰ হয় সেইবাবে উষ্ণমণ্ডলৰ পৰা গৰম আৰু পাতল সমুদ্ৰজল ওপৰে ওপৰে পৃষ্ঠ পৃষ্ঠপ্ৰবাহ ৰূপে শীতমণ্ডললৈ প্ৰবাহিত হয় ইয়েই হ'ল উষ্ণ বা গৰম পানীৰ সত ইয়াৰ বিপৰীতে শীতমণ্ডলৰ পৰা শীতল আৰু গধুৰ সমুদ্ৰজল অন্তঃশ্ৰোত হিচাপে উষ্ণমণ্ডললৈ প্ৰবাহিত হয় ইয়েই হ'ল শীতল বা ঠাণ্ডা পানীৰ সোত এইদৰে মহাসাগৰত উষ্ণ আৰু শীতল পানীৰ সোঁত অনবৰতে বৈ আছে মেৰু অঞ্চলৰ পৰা অহা শীতল পানীৰ সোঁত যিমানে ক্ৰান্তীয় অঞ্চলৰ ফালে আগবাঢ়ে সিমানে উষ্ণ হ'বলৈ ধৰে গৰম পানীৰ সোঁতৰ সংস্পৰ্শলৈ অহাৰ লগে লগে শীতল পানীৰ সোঁতৰ লগত উটি অহা তুষাৰ খণ্ডবোৰ গলিবলৈ ধৰে তেতিয়া সেই তুহাৰ খণ্ডবোৰৰ মাজত সোমাই থকা শিল মাটি আৰু গেটবোৰ সমুদ্ৰতলীত জমা হ'বলৈ ধৰে এই প্ৰক্ৰিয়াই সেই ঠাইৰ সমুদ্ৰৰ গভীৰতা কমাই আনে সাগৰৰ বুকুত এনে বাম ঠাইবোৰত মাছৰ খাদ্য পেংকটন বা প্লৱক যথেষ্ট পৰিমাণে পোৱা যায় এনে ঠাইবোৰ পৃথিৱীৰ উৎকৃষ্ট মৎস্যক্ষেত্ৰ হিচাপে পৰিগণিত হৈছে জাপানৰ চাৰিওপিনে থকা সগরব আৰু উত্তৰ আমেৰিকাৰ পূব উপকূল এনে মৎস্যক্ষেত্রের উদাহরণ শীতল গৰম গরম পানির লগ লগা ঠাই বৈশিষ্ট্য আছে এনে ঠাইত ঘন সৃষ্টি হয় উষ্ণতা বাবে ঠাইব ধুমুহার আর জাহাজ চলাচলের ক্ষেত্ৰত সমস্যার সৃষ্টি করে সরল সাগৰৰ পাৰলৈ তোমালোকে সকলোৱে নিজে নগ'লেও বহুতেই নিশ্চয় টেলিভিশ্যনৰ পৰ্দাৰ সাগৰ দেখিছা সাগৰৰ পানীভাগ সকলো সময়তে উঠা নমা কৰি থকা দেখা যায় সাগৰৰ ওপৰেৰে প্ৰবাহিত বতাহৰ হেঁচাত সাগৰ পৃষ্ঠৰ ঢৌ বা তৰংগৰ সৃষ্টি হয় বতাহে পানীভাগ এফালৰ পৰা ঠেলিলৈ গৈ ঢৌৰ সৃষ্টি কৰে সাগৰৰ বুকুত জোৰেৰে বতাহ বলিলে প্ৰকাণ্ড ঢৌৰ সৃষ্টি হয় ইয়াৰ বাহিৰেও সাগৰৰ তলিত উৎপত্তি হোৱা ভূমিকম্প আগ্নেয় উদগীৰণ আৰু জোৱাৰ ভাতাৰ বাবেও সাগৰত ঢৌৰ সৃষ্টি হয় ভূমিকম্পৰ ফলত সাগৰত বহুত সৃষ্টি হোৱা ঢৌ কি বোলে চুনামী বোলে চুনামী এটা জাপানী শব্দ জাপানী ভাষাত চু মানে প্ৰতাশ্ৰয় আৰু নামী মানে ঢৌ জাপান দেশখন প্ৰশান্ত মহাসাগৰীয় আগ্নেয়লয়ত অৱস্থিত সাধাৰণতে চুনামীৰ উষ্ণতা পোন্ধৰ মিটাৰমান হোৱা দেখা যায় চুনামীৰ গতিবেগ ঘণ্টাত সাতশ কিলোমিটাৰৰো বেছি হয় জানি থওঁ আহা দুহেজাৰ চাৰি চনৰ ছাব্বিছ ডিচেম্বৰৰ ৰাতিপুৱা চুনামীয়ে ভাৰতৰ পূব উপকূল অঞ্চলত মহাপ্ৰলয়ৰ সৃষ্টি কৰিছিল সেই মহাপ্ৰলয়ৰ মূলতে আছিল এটি প্ৰলয়ংকাৰী ভূমিকম্প সেই ভূমিকম্পটোৰ উপকেন্দ্ৰ আছিল সুমাত্ৰাদ্বীপৰ পশ্চিম অংশত ৰিস্টাৰ স্কেলত ভূমিকম্পটোৰ প্ৰাবল্য আছিল ন দশমিক শূন্য ভূমিকম্পটোৱে ভাৰত মহাসাগৰত সৃষ্টি কৰা প্ৰায় ত্ৰিছ মিটাৰ ওখ চুনামীয়ে ভাৰতৰ তামিলনাডু আন্দামান নিকোব দ্বীপপুঞ্জ শ্ৰীলংকা ইণ্ডোনেছিয়া আদি ঠাইৰ সাগৰৰ পাৰত বাস কৰা লাখ লাখ মানুহক গৃহহাৰা কৰিছিল ডেৰ লাখৰো বেছি মানুহ মৃত্যুমুখত পৰিছিল ভূমিকম্পটোৱে সৃষ্টি কৰা চুনামীৰ গতিবেগ আছিল ঘণ্টাত প্ৰায় আঠশ কিলোমিটাৰ মাছ ধৰা বৃত্তি আহচোন আমি এইবাৰ মাছ ধৰা বৃত্তিৰ বিষয়ে কিছু কথা শিকিম সাগৰীয় জৈৱ সম্পদবিলাকৰ ভিতৰত প্ৰচুৰ পৰিমাণে পোৱা সম্পদবিধ হ'ল মাছ ই মানুহৰ প্ৰিয় আৰু পুষ্টিকৰ খাদ্য প্ৰাগ ঐতিহাসিক কালৰ পৰাই মানুহে মাছক খাদ্য হিচাপে ব্যৱহাৰ কৰি আহিছে খাদ্যৰ কাৰণে হেৰিং চাৰ্দিন কদ টুনা চামন মেকেৰেল খেদক আদি মাছকে বেছিকৈ ধৰা হয় এই মাছবোৰক কেৱল খাদ্য হিচাপেই যে ব্যৱহাৰ কৰা হয় তেনে নহয় ইয়াৰে কিছুমানৰ অন্য ব্যৱহাৰিক মূল্যও আছে কট মাছৰ তেল ভিটামিন সমৃদ্ধ বাবে ই বৰ মূল্যৱান তেনেদৰে হাংঘৰ আদি ডাঠ চালৰ সাগৰীয় প্ৰাণীৰ ছালেৰে জোতা বেগ আদি তৈয়াৰ কৰা হয় আজিকালি কি জানা সাগৰীয় মাছ ধৰাতো এক প্ৰকাৰৰ উন্নত উদ্যোগত পৰিণত হৈছে মাছৰ চাল চলনৰ লক্ষণ অনুসৰি সেইবোৰ ধৰিবলৈ বেলেগ বেলেগ পদ্ধতি অৱলম্বন কৰা হয় আৰু সাগৰৰ যি অংশত উদ্ভিদ প্লৱ প্ৰচুৰ পৰিমাণে থাকে তাতেই বিখ্যাত মৎস্যক্ষেত্ৰবোৰ গঢ়ি উঠিছে মৎস্যক্ষেত্ৰৰ অৱস্থা নিৰ্ণয় কৰিবলৈ আজিকালি মাছ ধৰাৰ জাহাজবোৰত কম্পিউটাৰ নিয়ন্ত্ৰিত প্ৰযুক্তিৰ সংযোগ কৰা হয় তেনেদৰে মাছ ধৰা আৰু সংৰক্ষণৰ ক্ষেত্ৰত আজিকালি অত্যাধুনিক প্ৰযুক্তি ব্যৱহাৰ কৰা হয় খনিজ সম্পদ আমি এইবাৰ খনিজ সম্পদৰ বিষয়ে কিছু কথা জানিব পাৰিম বিভিন্ন প্ৰজাতিৰ উদ্ভিদ আৰু প্ৰাণীৰে ভৰি থকা মহাসাগৰবোৰ নানা প্ৰকাৰৰ মূল্যৱান খনিজ সম্পদৰো ভঁৰাল ইয়াৰ পানীত দ্ৰবীভূত হৈ থকা খনিজ লৱণবোৰ হ'ল সাধাৰণ নিমখ মেগনেছিয়াম আৰু ব্ল'মিন পৃথিৱীৰ বহু দেশে সাগৰৰ পানী লৱণমুক্ত কৰি ব্যৱহাৰ কৰিছে সাগৰৰ বুকুত আৱিষ্কাৰ হোৱা আন আন খনিজ পদাৰ্থবোৰ হ'ল মেংগানিজ ছালফাৰ টাইটেনিয়াম মনাজাইট সোণ প্লেটিনাম হীৰা টিন ল' ইত্যাদি বতাহ নদী আদিয়ে কঢ়িয়াই আনি নিক্ষেপ কৰা বহুতো খনিজ দ্ৰব্য সাগৰৰ তলিৰ বালিৰ লগত মিহলি হৈ থাকে সাগৰৰ পানীত থকা ৰাসায়নিক মৌলবোৰৰ পৰিমাণ বৰ কম সেয়েহে সেইবোৰ আহৰণ কৰাটো যথেষ্ট ভয়বহুল আৰু কঠিন মহাসাগৰৰ বুকুত খনিজ দ্ৰব্যবোৰৰ ভিতৰত খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছ আটাইতকৈ গুৰুত্বপূৰ্ণ সাগৰৰ তলিত ভূগৰ্ভত থকা এই দুয়োবিধ খনিজ সম্পদৰ ওপৰতে এতিয়া ভূবিজ্ঞানীসকলে অধিক গুৰুত্ব দিছে সাধাৰণতে সাগৰৰ মহীশোপান আৰু মহিতা ঢাল অঞ্চলৰ পৰা এই দুবিধ সম্পদ উদঘাটন কৰা হয় আমাৰ দেশত মুম্বাই আৰু উৰিষ্যাৰ উপকূলীয় অঞ্চলৰ পৰা খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছ আহৰণ কৰা হৈছে জল পৰিবহণ এইবাৰ আমি জল পৰিবহণৰ বিষয়ে কিছু কথা জানিম অফুৰন্ত সম্পদৰ ভঁৰাল মহাসাগৰবোৰে অতীতৰে পৰা মানুহক পৰিবহণৰ সুবিধাও প্ৰদান কৰি আহিছে মহাসাগৰত চলা পৰিবহণৰ ব্যৱস্থাক জাহাজ পৰিবহণ বুলি জনা যায় ই আটাইতকৈ সহজ আৰু কম খৰচী পৰিবহণ ব্যৱস্থা জলপথবোৰ প্ৰাকৃতিক ঘাইপথ এই পথবোৰ প্ৰাকৃতিক হোৱাৰ কাৰণে এই ক্ষেত্ৰত কোনো অৰ্থ ব্যয় নহয় পানীৰ স্বাভাৱিক ধৰ্মৰ বাবেই জাহাজবোৰে গধুৰ আৰু বৃহৎ পৰিমাণৰ মাল বস্তু সহজে কঢ়িয়াই নিব পাৰে পানীৰ ওপৰেৰে গতি কৰা জাহাজবোৰত শক্তি বা ইন্ধনৰ খৰচো তুলনামূলকভাৱে কম হয় ৰেল পৰিবহণ পথ পৰিবহণ আৰু আকাশী পৰিবহণৰ ক্ষেত্ৰত কিছুমান সীমাবদ্ধতা থকাৰ বাবে বৈদেশিক বাণিজ্যৰ ক্ষেত্ৰত জাহাজ পৰিবহণেই নিৰ্ভৰযোগ্য ব্যৱস্থা চাৰিওপিনে মুক্ত আৰু সমান বাবে স্থলপথৰ ক্ষেত্ৰত থকা কিছুমান বাধা জলপথত নাথাকে তথাপি ঠাইভেদে জাহাজবোৰে কুঁৱলী শৈলশীৰা ধুমুহা হিমপ্লৱ আদিৰ সন্মুখীন হোৱাৰ ভয় থাকে সেয়েহে জাহাজবোৰে সদায় নিৰ্দিষ্ট গতিপথেৰে গতি কৰে পৃথিৱীৰ প্ৰাকৃতিক পৰিৱেশৰ ওপৰত সাগৰ মহাসাগৰৰ প্ৰভাৱ যথেষ্ট ইয়াৰ উপৰি সাগৰ মহাসাগৰৰ বহু মূল্যৱান জৈৱ সম্পদ খনিজ সম্পদ কম খৰচী পৰিবহণ ব্যৱস্থা আদিৰ দ্বাৰা মানৱ সমাজত যথেষ্ট উপকৃত হৈছে পৃথিৱী পৃষ্ঠৰ মাটিভাগৰ জনসংখ্যা বৃদ্ধিৰ ফলত মানুহৰ বাবে প্ৰয়োজনীয় সম্পদৰ নাটনি হ'ব ধৰিছে গতিকে সম্পদ আহৰণৰ বাবে মানুহে সাগৰ মহাসাগৰলৈ চকু দিছে এইখিনি গুৰুত্বপূৰ্ণ কথা তোমালোকে ভালদৰে পঢ়িবা দেই ভূপৃষ্ঠৰ প্ৰায় এসত্তৰ শতাংশ জলভাগে আগুৰি আছে বেছি অংশ পানীয়ে আগুৰি আছে বাবেই আমাৰ পৃথিৱীখনক নীলাগ্ৰহ ব্লু প্লেন বুলিও কোৱা হয় পৃথিৱীৰ উপৰিভাগৰ বিস্তীৰ্ণ জলভাগক পাঁচটা ভাগত ভাগ কৰা হৈছে ইয়াৰে একোটা ভাগেই একোখন মহাসাগৰ পৃথিৱীৰ সকলোবোৰ সাগৰ আৰু উপসাগৰেই বিশাল মহাসাগৰবোৰৰ একো একোটা অংশ পৃথিৱীৰ উপৰিভাগৰ কঠিন আৱৰণটো ওখ অংশবোৰে কালক্ৰমত স্থলমণ্ডলৰ ৰূপ লয় আৰু নিম্ন অংশবোৰত পানী জমা হৈ মহাসাগৰৰ সৃষ্টি কৰে পৃথিৱীৰ আৱৰ্তন নিয়ত বঁটা পানীয় উষ্ণতা লৱণতা আৰু চাপৰ তাৰতম্য আদিয়ে সাগৰ মহাসাগৰৰ পানীত সোতৰ সৃষ্টি কৰে উষ্ণমণ্ডলৰ পৰা গৰম আৰু পাতল সমুদ্ৰৰ ওপৰেৰে পৃষ্ঠপৰ্বাহ ৰূপে শীতমণ্ডললৈ প্ৰবাহিত হয় ইয়েই হ'ল উষ্ণ বা গৰম পানীৰ সৎ শীতমণ্ডলৰ পৰা শীতল আৰু গধুৰ সমুদ্ৰ জল আন্তঃস্ৰোত হিচাপে উষ্ণমণ্ডললৈ প্ৰবাহিত হয় ইয়েই হ'ল শীত বা ঠাণ্ডা পানীৰ সৎ সাগৰৰ বুকুত অভ অগভীৰ অঞ্চলবোৰত মাছ মাছৰ খাদ্য প্লেংকটন বা প্লৱক যথেষ্ট পৰিমাণে পোৱা যায় এনে অঞ্চলবোৰ পৃথিৱীৰ উৎকৃষ্ট মৎস্যক্ষেত্ৰ হিচাপে পৰিগণিত হৈছে ভূমিকম্পৰ ফলত সাগৰৰ বুকুত সৃষ্টি হোৱা ঢৌক চুনামী বুলি কোৱা হয় জোৱাৰ ভাতাৰ প্ৰধান কাৰণ হ'ল পৃথিৱীৰ ওপৰত চন্দ্ৰ আৰু সূৰ্যৰ আকৰ্ষণ আৰু পৃথিৱীৰ আৱৰ্তনৰ বাবে সৃষ্টি হোৱা অপকেন্দ্ৰিক শক্তি সাগৰীয় উদ্ভিদ আৰু প্ৰাণীবোৰক তিনিভাগত ভাগ কৰিব পাৰি এই ভাগকেইটা কি জানানে প্লেংকটন বা প্লৱক বেন্থ আৰু নেকটন মহাসাগৰৰ বুকুত খনিজ দ্ৰব্যবোৰৰ ভিতৰত খাৰুৱা তেল আৰু প্রাকৃতিক গেছ আটাইতকৈ গুৰুত্বপূৰ্ণ বৈদেশিক বাণিজ্যৰ ক্ষেত্ৰত জাহাজ পৰিবহণেই নিৰ্ভৰযোগ্য ব্যৱস্থা এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ